কিন্তু ৰাজহুৱাভাৱে হৈ গ'ল ন কথাটো এতিয়া গোটেই ৰাইজে ধৰিলে নহয় তোমালোকক যে ভুলটো ভিডিঅ' ক্লিপবিলাকত ধৰা পৰিলে ভুলটো এতিয়া সেইকাৰণে তোমালোকে মোকতো এতিয়া এনেকৈ কৰিলেতো মই তোমালোকৰ সেয়া মই ল'ব নোৱাৰিম দেই মই মাফ কৰিব দেই মই এতিয়া ল'ব নোৱাৰিম কাৰণ ৰাইজ আছে ৰাইজে সকলো শিক্ষক গোটেই ৰাইজে কান্দিছে নহয় ৰাইজে কোনে কামটো হ'ল এতিয়া মই অকলে নহয় জড়িত এতিয়া সেনেকুৱা হৈ গ'ল নহয় সেইকাৰণে তোমালোকে এতিয়া আহিছে বহুত ভাল পালোঁ ইমান মোৰ মৰমৰ ছাত্ৰ সমীৰ আছে বহি আৰু অকলে এইটো প্ৰেছৰ সেইবোৰ দেখিছোঁ মই তোমালোকে বহি আছোঁ চাওক মুকুল মেধি মানে কি আছিলে নাম কিবা হৈ গৈছোঁ হৰেণ আছে মই বেলেগৰ নাম এই অৱস্থান এই দিশা তোমালোকে কৰিছা এতিয়া অহাৰ কাৰণে বহুত ভাল পালোঁ দেই কিন্তু মই ক্ষমা দিবৰ কাৰণে অযোগ্য মই যাক সেৱা কৰিছোঁ তেওঁলোকক মই এতিয়া কেনেকৈ ৰাইজে ক্ষমা দিব বুলি মই ভাবিছোঁ ৰাইজেহে দিব এইটো মই ব্যক্তিগত কথাত মই এতিয়া মোৰ নহয় এইটো গোটেই অসমৰ ৰাজ্যৰ কথা হৈ গৈছে গতিকে মই ক্ষমা কৰিব ছাৰ আপোনালোক মোৰ শ্ৰেষ্ঠ ছাৰ মোৰ অচিনাকি ছাৰ আজি আহিছে মই কেতিয়াও চিনি নোপোৱা ছাৰ আহিছে মোক ক্ষমা কৰিব ছাৰ ইয়াৰ ছাৰ কেইজনকে মই চিনি পাওঁ মোক ক'বা ছাৰ নাই অহা এতিয়া মোৰ শিক্ষাবোৰ অহা নাই এতিয়া গতিকে মই চবকে নমস্কাৰ কৰিছোঁ দেই এটা ভাল পৰিৱেশ কৰিম বুলি ইয়াত কলেজ খুলিছিলোঁ আৰু এই কলেজখনৰ শৈক্ষিক বাতাবৰণ বহুত দূৰলৈকে গৈছে মোৰ আলোচনীখনেই বহুত দূৰলৈকে মই পঠিয়াইছোঁ স্মৃতিগ্ৰন্থখন ৰূপালী জয়ন্তী মই উলিয়াইছোঁ সম্পাদনা কৰি গতিকে এতিয়া মোক যে এনেকুৱা কৰা হৈছে তাৰ প্ৰশ্ন উত্তৰ ৰাইজে বিচাৰক উলিয়াওক উত্তৰ আৰু মোক এইবোৰ ঘৰত আহি তোমালোকে মোক অপদস্থ নকৰিবা আকৌ এবাৰ মোৰ এইটো ঘৰ নহয় মোৰ হোষ্টেল মোৰ ষ্টুডেণ্ট আছে ইয়াত দুগৰাকী ষ্টুডেণ্টো আছে ইয়াত ভিতৰত সোমাই আছে তেওঁলোকক মই বাহিৰলৈ আহিবলৈ পোৱা নাই মোৰ অসুবিধা হৈছে গতিকে এতিয়া সকলোৱে যোৱাটোৱে মই ভাল পাওঁ আৰু ছাৰসকলে মোক বহুত মানসিক শান্তি দিছে বুলি ভাবিছোঁ আৰু দেই কি বুলি কয় মই কি বুলি ক'ম এতিয়া মই একো ক'বলৈ মোৰ ভাষা নাই আৰু মই বৰ্ণনা কৰি নাথাকোঁ বেয়া নাপাব আৰু দেই নমস্কাৰ কৰিছোঁ ৰাইজলৈ ক্ষমা কৰি দিলে আৰু জীৱনৰ ভাল কাম কৰিব পৰা নাই নেজানো সেই পৰ্যায়টো ঘূৰি আহিব না ধুনীয়া পৰ্যায় এটা তোমালোকে গঢ়ি তোলা ফিলবাৰীত এটা সুস্থ সামাজিক বাতাবৰণ সৃষ্টি কৰা আৰু শৈক্ষিক পৰিৱেশ সৃষ্টি কৰা যিটো আমি বিচাৰিছোঁ আজি এইটো কৰিব বিচাৰিছিলোঁ